মই প্ৰথমেই ডাউট কৰিছিলোঁ, কিবা এটা যে গণ্ডগোল নিশ্চয় হৈ আছে। আপোনালোকৰ এয়া নাটকবোৰ আৰু মোৰ চকুত ধৰাত নপৰাকৈ থকা নাই। তলে তলে ইমান এটা নিষ্কাম কৰি থৈছা, তুমি কি ভাবিছিলা মোৰ চকুত ধৰা নপৰিব? কিন্তু সত্য কেতিয়াও লুকাই নাথাকে বিদিছা। মই মোৰ সন্তানটিৰ ওপৰত একো আঁচোৰ পৰিবলৈ নিদিওঁ। দেখিলা মোৰ চকুত তোমালোকে কেনেকৈ ধৰা পৰিলা, আৰু এতিয়া সেই পাপৰ বোজা তুমি মোৰ ওপৰত জাপি দিবলৈ আহিছা। তোমাৰ সাহতে